গৃহহীন শব্দ ইটো পৃথিৱীবাচক ভৈল নন্দত প্ৰৱৰ্তয় দুয়ো এক পদ ভৈলে পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নাম আনন্দ কমাত্ৰ কয় ঈশ্বৰৰ পদ সেৱা কৰন্তে জীৱৰ যত কৃষতা গুচয় নিৰন্তৰ এহি হেতুতে জানা ঈশ্বৰক বুলি কৃষ্ণ প্ৰসিদ্ধ অন্নয় মনোহৰ নিৰন্তৰে নিজানন্দ সুখ পৰিপূৰ্ণ ৰূপ অখণ্ড আনন্দ নুগুচয় এতেকে সদানন্দ নিত্যানন্দ নামে ইটো ঈশ্বৰক বুলিয় নিশ্চয় কৈশ পদ ভৈল ব্ৰহ্মা বিষ্ণু মহেশ্বৰ প্ৰতি তিনিৰো অন্নয় গোপদে নাৰায়ণে তিনি কুৱাশয় চান্দি এহি হেতু কেশৱ বোলয় ঈশ্বৰ কৃষ্ণৰ পদ সেৱন্তে জীৱৰ চুটি গুচয় সংসাৰ অদ্ভুত এহি হেতুতে জানা যতে মহন্ত হবে ঈশ্বৰক বুলন্ত ঐচ্যুত ঈশ্বৰ কৃষ্ণৰ পদে ভজিয়া ধম হবে আতিশয় হুয় উত্তম এহি হেতুতে জানা লোকত প্ৰসিদ্ধ ভৈল ঈশ্বৰৰ নাম নৰোত্তম ঈশ্বৰক জানি নৰে ভজিয়া মায়া কতৰে সিংহ যেন ভ্ৰমন্ত নিৰ্ভয় এতেকে ঈশ্বৰৰ নাম নৰসিংহ ভৈল মহাজন হয়
অধমুতে জয় বামায়ন এই হেতুতে থাকি নিৰন্তৰে মহাজনে ঈশ্বৰক বামন বুলয় মুখ্য আদি কৰি সুখ ঈশ্বৰ সেৱাৰ জানা অনুৱে কনুহি সমহৰ এই হেতু মহাজনে জানিবা পৰমানন্দ নাম ধৰি আচন্ত ঈশ্বৰ যিহেতু কৃষ্ণ হে আত্মা এতেকেহে জীৱ ৰাখি নিৰন্তৰে আনন্দ ভয় এই হেতু সৰ্বানন্দ নাম ধৰিয়া চাহৰি মহাজনে জানিবা নিশ্চয় যি কাৰণে নাৰায়ণে পঞ্চভূতে পঞ্চবৰ্ণ মালা পিন্ধি প্ৰকাশ কৰন্ত এই হেতু নিৰন্তৰে জানিবা বনমালী নাম ধৰি আছা ভগৱন্ত ঈশ্বৰে সেৱাৰ সুখ লোভিয়া ইন্দ্ৰিয় জানা সুখ জীৱে অধষ্ঠিত কৰে এই কাৰণত সবে জানিবা অধৈৰ্য নাম ধৰি আছা দামোদৰ চৈতন্যত কৰি পৰ মায়াত উপজি যত আছে তাক ৰামবন্ত হৰি এই সে কাৰণে জানা পৰম ঈশ্বৰ প্ৰভু পৰশুৰাম নাম সাধৰি চৈতন্য শক্তিৰ দ্বাৰে ইটো জড় জগতক ৰমবন্ত কৰ্ম অনুৰূপে এতেকেহে ঈশ্বৰৰ পৰম প্ৰসিদ্ধ ৰাম নাম তাক